Flipkart মোবাইল এটা অৰ্ডাৰ দিছিলোঁ মোবাইলটো আহি পালেহি এটা মোবাইলটো খুলিম মোবাইলটো চাম আমি কেনেকুৱা কি আহিছে MI মোবাইল Redmi আপোনালোকে চাব মোবাইলটো এটো খুলিলো এটা আহিলা মোবাইলটো হলেটো আমি খুলিম মোবাইলটো এটো মোবাইলটো এটো চাও খুব ধুনীয়া মোবাইল মোৰ দামটো দাম কিমান লৈছিলে আৰু কিমান দিনৰ মত আহি পালেহি তাৰপৰা ইয়াত কি আছে এটো আপোনাৰ পিনটো এ সাজা ইমানে বক্স খালি ইয়াৰ ভিতৰত কিবা কাগজ অলপ আছে আৰু এটা মোবাইলটো অন কৰিম ফ্লিপকাৰ্টৰ পূজা অফাৰ পৰা মোবাইলটো ললো বিগ বিলিয়ন ডে MI এটা মোবাইলটো অন কৰিম টোটাল লম আৰু মোবাইলটো খুব সোনকালে আহি পালে 4 দিনৰ ভিতৰতে মোবাইলটো পালেহি আহি পিনে আৰু আমি এটা অন কৰি চাওঁ এটো মোবাইলটো অন হ'ল ধুনীয়াকৈ এটো আপোনাৰ 4GB RAM মোবাইল বেটাৰী 500 মেগাহাৰ্জ আৰু দামটো খুব মানে দামটো ধুনীয়া পালো 8000 টকাতে পালো মোবাইলটো সব মোবাইল বেক সাইড ধুনীয়া আৰু মোবাইলটো এতিয়া আপডেট চলি আছে মোবাইলটো এটা প্ৰথমতে যোনখিনি কাম কৰিব লাগে থুলমূল কামখিনি সেইখিনি আমি কৰি লওঁ তাৰ পাছত আপোনাক দেখুৱাম মোবাইলটো ইমানখিনিলৈকে হ'ল কিন্তু এতিয়া সিম কাৰ্ড ভৰালেহে মানে মোবাইলটো সেট আপ হ'ব এতিয়া সিম কাৰ্ড ভৰাব লাগিব চাই লওঁ মোবাইলটো হৈ গ'ল অন কৰা এতিয়া চাৰ্জত লগাই চাওঁ চাৰ্জ ধুনীয়াকৈ হৈছে Assam really fine 아무렇지 않은 척 아무도 모르게 조심하는데 또 티가 났나 봐 Assam really fine 너와 함께 했었던 시간이 길었어 너봐 난 네 옷을 또 보고 있어 মোবাইলটো কেমেৰা আপোনাৰ সব কেমেৰাটো এটো মোবাইলৰ কেমেৰাটো ভাল মোবাইলটো হেতু লোৱা হ'ল বিশেষকৈ ফটো লোৱা হ'ল কিমান ধুনীয়া ক্লিন আহিছে ফ্ৰণ্ট কেমেৰা এই ৰুমৰ 생각했는데 추억이 잠시 널 떠올린 거야 Still believe fine 13 megapixel real camera I can control 5 megapixel front camera